নির্বাচন ও নির্বাচন আগোয়াহিল নির্বাচন। তুঙ্গত উঠিছে শাসকীয় দলৰ নিৰ্বাচনী প্ৰচাৰ। হাই প্ৰফাইল প্ৰাৰ্থীৰ হৈ প্ৰচাৰ হাই প্ৰফাইল নেতাৰ পদযাত্ৰা বাইক ৰেলী জনসভাৰে ৰাইজৰ কাষ চাপিছে প্ৰতিজন প্ৰাৰ্থী। নিৰ্বাচনী গীত নৃত্যৰে কঁপাইছে প্ৰতিটো সমষ্টিৰ আকাশ বতাহ। তেৰটা দিনৰ পিছত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ। অসুস্থ দেহাৰেই নিৰ্বাচনলৈ সাজু যোৰহাট লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ। তপন কুমাৰ গগৈৰ হৈ আজি মাজুলীত নিৰ্বাচনী প্ৰচাৰ মিত্ৰ দল অসম গণ পৰিষদৰ সভাপতি আৰু কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্তৰ। ভিন্ন প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলীত বিশাল জনসভাত অংশ ল'লে অতুল বৰা আৰু কেশৱ মহন্তই। হিলদল ভাঙি ওলাই আহিল জনতা। মঞ্চৰ পৰাই মন্ত্ৰী কেশৱ মহন্তৰ আহ্বান, আমাক লাগে এজন সবল আৰু শক্তিশালী সংসদ যোনে প্ৰতিজন মানুহৰ প্ৰতিটো অঞ্চলৰ কাৰণে উন্নয়ন নমাই আনিব পাৰে। আমি সেই আশা কৰোঁ যে 19 তাৰিখে পদুম ফুলৰ ছবিত আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক ভোট দি বিপুল ভোটত জয়যুক্ত কৰিব। মন্ত্ৰী অতুল বৰাই ক'লে যোৰহাটৰ যুঁজ একপক্ষীয় হ'ব, তপন কুমাৰ গগৈ জয়ী হ'ব। সুকীয়া পৰিৱেশ আপোনালোকে দেখিছে যে অগণন ৰাইজৰ সমাৱেশ ঘটিছে। ইয়াত বিপুল ভোটত মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া জয়ী হ'ব। যুঁজখন একপক্ষীয় হ'ব, একপক্ষীয় হ'ব। তপন কুমাৰ গগৈৰ হৈ যোৰহাটৰ টিয়কত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ। টিয়কৰ প্ৰতিটো পঞ্চায়তে পঞ্চায়তে সভা অনুষ্ঠিত কৰি ৰাইজৰ মাজত সোমাল পীযুষ হাজৰিকা। ৰাইজেও পুষ্পবৃষ্টিৰে স্বাগতম জনালে মন্ত্ৰীগৰাকীক। এইবাৰ আহিছো লখিমপুৰলৈ, য'ত মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ। লখিমপুৰ লোকসভা সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা বিহপুৰীয়াৰ বাঁহগৰা আৰু নাওবৈচাত ৰাইজৰ উষ্ম আদৰণি জয়ন্ত মল্লবৰুৱাক। হাজাৰ হাজাৰ জনতাক সম্বোধন কৰি জয়ন্ত মল্লবৰুৱাৰ মন্তব্য, লখিমপুৰত আমি 6 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ম, কাৰণ লখিমপুৰত বিৰোধী বুলিবলৈ নাইয়েই। লখিমপুৰত আমি অতি কমেও 6 লাখ ভোটৰ ব্যৱধানত জিকিম, আৰু সেই পৰিৱেশ আজি ইয়াত দেখিছে যে আমাৰ সকলো ৰাইজ কি ধৰণে ওলাই আহিছে আৰু যি ধৰণৰ উৎসাহ। মই লখিমপুৰৰ জলৈকে গৈছোঁ, তাত একেই উৎসাহ। বিৰোধী দলটো ইয়াত নাই, বিৰোধী দলে এতিয়া ব্যস্ত হৈ আছে যে চেকত পইচা দিলে নে কেছত দিলে, কেনেকৈ টিকট ল'লে, ভূপেন বৰাই পইচাটো ক'ত ল'লে, কেনেকৈ ল'লে, সেই ধৰণৰ তেওঁৰ পইচা গেছ এজেঞ্চিৰ পৰা দিলে নে বেলেগৰ একাউণ্টৰ পৰা দিলে, এই ধৰণৰ আলোচনাত ব্যস্ত। আৰু আমি ৰাইজৰ মাজত ৰাইজক সেৱা কৰি 6 লাখতকৈ অধিক ভোটত বিজয়ী হ'ম। ইফালে লখিমপুৰ লোকসভা সমষ্টিৰ জোনাই প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলালে কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে। চৌদিশে জয় জয়কাৰ ধ্বনি। জনসভাত অংশ লৈ ক'লে কংগ্ৰেছৰ কোনো নীতি নাই, নেতা নাই, কংগ্ৰেছক কেৱল ক্ষমতা লাগে। বিৰোধীৰ কোনো কেৰেক্টাৰ নাই, তেখেতসকলৰ নীতি নাই, নেতা নাই, দিশহাৰা কংগ্ৰেছ আৰু গোটেই সিহঁতৰ গঠবন্ধনটো। আজিৰ তাৰিখত তাহাঁতৰ লক্ষ্য উদ্দেশ্য কি? তেখেতসকলক কেৱল ক্ষমতা লাগে। পদযাত্ৰাৰে বিহালীত আকাশ বতাহ কঁপালে শোণিতপুৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই। ওলাই আহিল অগণন জনতা। পদযাত্ৰাৰ পিছত প্ৰাৰ্থীগৰাকীয়ে অংশ ল'লে বিশাল জনসভাত। ৰাইজে বিজেপিক বিপুল ভোটত জয়ী কৰাব বুলি হুংকাৰ ৰঞ্জিত দত্তৰ। গাঁৱৰ ৰাইজে, বিহালী ৰাইজে এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট দিব আৰু আমি বিপুল ভোটত ইয়াৰ পৰা বিজয়ী। 12খনটো আমাৰ ফিক্স আছে, আৰু 2খনত আমাৰ 50-50 আছে, গতিকে আৰু 19 তাৰিখলৈকে আমাৰ সময় আছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আকৌ প্ৰচাৰ কৰিব, গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ যদি কোনোবা কেন্দ্ৰীয় যদি নেতা আহে প্ৰচাৰ হয়, তাৰ 2খন আমি এখন আমি জিকিম। দিনে নিশাই প্ৰচাৰত ব্যস্ত বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীও। বজালীৰ কঠালমুৰিত নিৰ্বাচনী প্ৰচাৰ চলাই ফণীভূষণ চৌধুৰীৰ মন্তব্য, বৰপেটাত তেওঁ 60% ভোট লাভ কৰি জয়যুক্ত হ'ব, কাৰণ কাশী হাতুৰি থকা লাল ঝাণ্ডা এতিয়া কোনেও নিবিচাৰে। বৰপেটা লোকসভা সমষ্টিৰ জোনাৰ
মিত্ৰজোঁটৰ লগত আছে, এই কথা এই বিষয়ত আমি আশ্বাস কৰিছোঁ। আপুনি কিমান ভোট লাভ কৰিব, কিমান আশাবাদী? কিমান ভোট লাভ কৰিব বুলি এতিয়া ক'ত আছে নিজৰ কোনো হিচাপে, কিন্তু আগৰ তাৰমানে 60% ভোট সকলো আমি মিত্ৰজোঁটে মিনিমাম হৈছে, মিনিমাম 60% ভোট আমি পাওঁ। আপুনি চি পি এম আছে, লাল ঝাণ্ডা কোনো বুজি উঠি পৰি লাগিছে গুৱাহাটী লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলি কলিতা মেধি। আজি ছয়গাঁৱত প্ৰান্তে প্ৰান্তে প্ৰচাৰ চলাই প্ৰাৰ্থীগৰাকীয়ে, য'ত বিজেপিত যোগদান কৰে বহুসংখ্যক কংগ্ৰেছ কৰ্মীয়ে। ছয়গাঁৱৰ পৰাই বিজুলি কলিতা মেধিৰ হুংকাৰ, ৰাইজ আজি বিকাশ আৰু উন্নয়নৰ পক্ষত। ৰাইজৰ আমি অফুৰন্ত সঁহাৰি পাইছোঁ আৰু ৰাইজে আমাক যথেষ্টখিনি আশীৰ্বাদ কৰিছে। তাৰমানে ৰাইজ আজি বিকাশৰ লগত আছে, ৰাইজ আজি উন্নয়নৰ লগত আছে, ৰাইজ আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে, ৰাইজ আজি ভাৰতীয় জনতা পাৰ্টীৰ লগত আছে। এইদৰেই পদযাত্ৰা, বাইক ৰেলী, বিশাল জনসভাৰে ৰাইজৰ কাষ চাপিছে শাসকীয় দলৰ প্ৰতিজন প্ৰাৰ্থী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।